আৰু এই দেওশালত যি উম্ফা অনুষ্ঠিত হৈছে এটা মাংগলিক অনুষ্ঠান ইয়াত যিসকল মহিলা আহিব ইয়াৰ ভিতৰলৈ যাবলৈ হলে তেওঁলোকে সেন্দুৰ ফুট লৈ আহিব নোৱাৰিব যে উমফা আচলতে পূজা নহয় সেই কথাটো অকনমান যদি কয় বহুতে আচলতে সেই বুলি ভাবি থাকে অসমত চাগে এতিয়া একমাত্ৰ অনুষ্ঠান যিটো চাগে বহুত জাতি জনগোষ্ঠী ধৰ্ম একেলগে কৰা হয় অ নমস্কাৰ স্বাগতম জনাইছো আজি নতুন এটা ভিডিঅ'লৈ মই পলাশে আৰু মই এতিয়া বৰ্তমান আছো শিৱসাগৰ জিলাৰ বকতাৰ বৰ দেওশালত আৰু এই বৰ দেওশালতে অনুষ্ঠিত হবলৈ গৈ আছে উম্ফা আৰু উম্ফা বুলি কলে সকলোৱে বহুতে জানে উম্ফা পূজা নহয় কি আপোনালোকক সবিশেষ জনাম গতিকে অহা দেওবাৰে উম্ফা কি এই উম্ফা বা কিয় পতা হয় আৰু কিমান বছৰ মূৰত পতা হয় এই গোটেই কথাখিনি আপোনালোকক সবিশেষ জনাম ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব হৈছে কি কি আয়োজন কৰা হৈছে কেনেকুৱা প্ৰস্তুতি আৰু ইয়াৰ যিখিনি কাৰ্যসূচী কেনেকুৱা ধৰণৰ কি হব ভিডিঅ'টো শেষলৈকে চালে সম্পূৰ্ণ কথাখিনি গম পাব আৰু এইফালে এতিয়া মোৰ লগত আছে ইয়াৰে স্থানীয় আৰু লগতে এজন প্ৰায় শিক্ষক এইফালে আছে নুৰ চেং মোহন খুব ভালে আছে ভাল ভাল আৰু এই ঠাইখিনিলৈ আহি খুব এটা ভাল লাগিছে আৰু লগতে মই এতিয়া ৰাইজক জনাবলৈ আহিছো আচলতে উম্ফা কি হয় মানে সহজ ভাষাত যদি ক'বলৈ যাওঁ উম্ফা সকলোৱে জানে উমফা উম্ফা আচলতে কি হয় বা কিয় পাতে হয় আচলতে উম্ফা এটা শব্দত অসমীয়াক ক'বলৈ গ'লে আমাৰ যি কথা সকলো দেশৰ মংগলৰ কাৰণে এক হৈ এটা অনুষ্ঠান পতা হয় সকলো আমাৰ যি এটা অসমীয়া শব্দ দেৱ দেৱতা বুলি ক'ব পাৰি দেৱ দেৱতা নহয় আচলতে সকলো আমাৰ যিবোৰ উপাৰ্জ্য শক্তিক একেলগে যি উপাসনা কৰা সেইটো উন্সা হয় আৰু দেশৰ মংগলৰ কাৰণে পতা হয় এই আছে বকতা টিফিচাং আমি টিফিচাং বুলি কওঁ অসমীয়া দেওশাল যিটো দেও মানে আমাৰ যি শক্তি আচলতে আমাৰ কোনো দেৱ দেৱতা আকৃতিৰ দেৱতা নহয় যে পানীৰ শক্তিক পূজা কৰোঁ পানীৰ দেৱতা বা দেৱী নহয় মানে আচলতে তেনেকৈ যিমান শক্তি পৰম্পৰা পালন কৰা হয় সকলোক একেলগেই অনুষ্ঠানৰ পালন কৰা হ'ব বা আমি তেওঁলোকক মানে স্মৰণ কৰা স্মৰণ কৰা হ'ব আৰু সেয়াই হৈছে

যেনেকৈ উম্ফা পৰম্পৰা উম্ফা পৰম্পৰা বা আমাৰ ফুৰালুং পৰম্পৰা পৰম্পৰা এইবোৰ আচলতে পৰম্পৰাহে পূজা নহয় আচলতে আমাৰ ইয়াত সকলো দেৱ দেৱীক আমি স্মৰণ কৰা হয় তেওঁলোকক আমি সেই বিশেষ এটা পাঁচ বছৰ মূৰতে আমি ইয়াতে একেলগে গোটেইখিনি স্মৰণ কৰা হয় তিনিখন শালত আৰম্ভ ইয়াতে হয় হিন্দু হাল বুলি এখন আছে যি হিন্দু পৰম্পৰা যিখন আমাৰ পালন কৰা হয় অন্য জাতি জনগোষ্ঠীক আদৰি লওঁতে তেওঁলোকৰ ধৰ্মীয় পৰম্পৰাবোৰ যি আদৰি লৈছিলে সেই পৰম্পৰাসমূহ হিন্দুহাল নামৰ এখন শালত একেলগে কৰা হ'ব তাইৰ পৰম্পৰা খিনিও কৰা হ'ব হাবি শালখন আছে হাবি দেৱৰ পূজা খিনি কৰা হ'ব এনেকে তিনিখন হাল গোটেইখিনি একেলগে কৰা হব এই সাত তাৰিখে অসমত এইটো একমাত্ৰ অনুষ্ঠান যিটো চাগে বহুত জাতি জনগোষ্ঠী ধৰ্মীয় পৰম্পৰা একেলগে কৰা হয় তাইৰ সকলোৱে পালন কৰিলেও ইয়াত কিন্তু বেলেগ জাতি জনগোষ্ঠী আহ দেৱ দেৱতী বা বেলেগ শক্তি সকলো ইয়াত পৰম্পৰা পালন কৰে আৰু আচলতে এতিয়া ধৰি লওক এই পূজা ভাগলে আমাৰ সকলো জনজাতি জনগোষ্ঠীৰ লোকে সকলো আহিব পাৰিব ইয়াত হয় নিশ্চয় নিশ্চয় আৰু কাৰণ কি কুম্ফাৰ অৰ্থই হৈছে যে সকলো একতা বৈকতা এটা প্ৰতীক হিচাপে যে চুকাফাৰ দিন দিনৰ পৰাই জাতি মান জাতি জনগোষ্ঠীক সাঙুৰি লৈছিলে গোটেই জাতি জনগোষ্ঠীৰ এৰ লগ লাগি দেশৰ মংগলৰ কাৰণে এই অঞ্চলটো পতা হৈ আহিছিলে গতিকে ইয়াত কোনো জাতি জনগোষ্ঠী বা ধৰ্ম নিৰ্বিশেষে সকলোৱে অংশগ্ৰহণ কৰিব পাৰে কিন্তু ইয়াৰ এটাই মানে নিয়ম হিচাপে আমি ধৰা হয় বা চলি মানি অহা হৈছে যে যিকোনো যিটো জাতি জাতি হওক বা জনগোষ্ঠী হওক তেওঁলোকে জাতীয় সাজ পোছাকসমূহ পিন্ধি কিনে আহিব লাগিব ধৰি লওক আমি পশ্চিমীয়া সাজ পোছাক কিবা এটা বেলেগ ড্ৰেছ পিন্ধি অহাটো ইয়াত বাধা দিয়া দেখা যায় হয় আৰু আপুনি মই যদি এটা টাইসমূহ জনগোষ্ঠী হয় মই তাইহো জনগোষ্ঠীয় সাজ পোছাক পিন্ধিব লাগিব মই যদি এজন মিচিং হয় মিচিং হওক যি জনগোষ্ঠী হওক জাতীয় সাজ পোছাক পিন্ধিব লাগিব আৰু বিবাহিত মহিলাসকলে সেন্দুৰ ফুট নলৈ আহিব লাগিব এইকাৰণে যে তাইসমূহ ধৰ্মীয় পৰম্পৰা সাজ পোছাক যেনেকৈ বাধ্যতামূলক সেন্দুৰ ফুট নোলোৱাতো এটা টাই হোম পৰম্পৰা এটা নিয়ম হয় গতিকে সেন্দুৰ ফুট লৰাটো মানে বেলেগ পৰম্পৰা বুজাব নোলোৱাৰ কাৰণে আমাৰ ইয়াতে আহিব নোলোৱাকে আহিব লাগিব অ আচলতে যিসকল মহিলা আছে আচলতে মহিলাসকলে সেন্দুৰ ফুট নোলোৱাকে আহিব লাগে যিসকলে ধৰ হিন্দু পৰম্পৰাৰ মাজত চলি সেন্দুৰ ফুট লৈ আছে তেওঁলোকেও কিন্তু সেই দিনটোত সেন্দুৰ ফুট নোলোৱাকে ইয়াত অংশ কৰিব লাগিব এই এই দেওশালত কিমান বছৰ ইয়াত কিমান বছৰ হল ধৰি লওক এই ইয়াতেতো চহুমুখ দিহিঙা ৰজাৰ শাসন কালৰ পৰা ইয়াতে পৰম্পৰা চলি আহিছে নিৰ্দিষ্ট এটা চন নাই যদিও আমি ব্ৰিটিছ বা শাসনৰ কালৰ পৰা প্ৰতিষ্ঠা হোৱা স্বণ এটা পোৱা গৈছে বাৰশ আঠাইছ ওঠৰশ আঠাইছ খ্ৰীষ্টাব্দৰ এটা ডেট তাৰিখ পোৱা গৈছে কিন্তু তাৰ চৌমুহ দিনৰ পৰাই এই অঞ্চলত যাতে পৰম্পৰাটো পালন কৰি অহা আমি কথাটো শুনা পাইছোঁ সেইকাৰণে সকলোৱে এই বিশেষ এটা ব্যক্তিগ্ৰমী এটা ধৰ্মীয় পৰম্পৰা হয় গতিকে চাবলৈ আহিব অহাটো খুব জৰুৰী ভাবিছোঁ তাইসমূহসকলে পৰম্পৰা পালন কৰা এইটোয়ে নহয় যে তাইসমূহ সকলৰ নিজৰ পৰম্পৰাটো গোটেই অসমীয়া জনগোষ্ঠীয়ে আছিলে ধৰ্মীয় পৰম্পৰাই ধন্যবাদ থাকিলে আৰু এইখিনি আমাৰ যি আমাৰ ধৰ্মীয় পৰম্পৰা তথা এই অঞ্চলটোক আহত প্ৰতিষ্ঠা কৰাৰ কাৰণে মই পলাশলৈ ধন্যবাদ জনাইছো আৰু অনাগত দিনত আমাৰ এই ধৰ্মীয় পৰম্পৰা সাংস্কৃতিক আপোনালোকৰ আগত দেখুৱাই থাকিবলৈ অনুৰোধ জনাইছো আৰু এইফালে দেখিছে মোৰ পাছফালে আছে বকতা বৰদেৱহাল ইয়াতে খুব ধুনীয়াকে তোৰণখন আছে আৰু সকলো গাঁৱৰ ৰাইজে খুব ধুনীয়াকে কামবিলাক লাগি আছে আচলতে সেই বিশেষ দিনটোৰ কাৰণে সজাই তুলিছে গোটেই পৰিৱেশটো আপোনালোকক সকলোকে নিমন্ত্ৰণ জনালো আহক এই খুব ধুনীয়া এটা মাংগলিক অনুষ্ঠানৰ অংশগ্ৰহণ কৰক আৰু আমাৰ যি জাতীয় পোচাক জাতীয় পোছাক পৰিধান কৰিহে এই দেওশাললৈ আহিব তেতিয়াহে আপোনালোকে তাৰ দেওশালৰ ভিতৰলৈ গৈ আপোনালোকে আমাৰ যি মাংগলিক অনুষ্ঠান তাৰ ভাগ লব পাৰিব গতিকে আপোনালোকক এইটো এটা অনুৰোধ থাকিলে আৰু আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক তেতিয়া সকলোৱে গম পাব কথাবিলাক আৰু গতিকে লগ পাম সকলোকে আহিব খুব ধুনীয়া এটা অনুষ্ঠান উমফা আৰু সেয়াই আছিলে আজি ভিডিঅ' যদি আজি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহলে লাইক এটা কৰিব ধন্যবাদ আজি ভিডিঅ'টো ইমানতে শেষ কৰিছো খুব এখন ধুনীয়া গাঁৱৰ পৰা জয় আই অসম